মিস্টার খুফিত খাই দিও এক কাপ লাচ্ছি। একদম টেস্টি। স্বাধীনতা দিবসৰ বহুত বহুত শুভকামনা আপোনালোক সকলোলে। হ্যাপি ইণ্ডিপেণ্ডেন্স ডে। কি খবৰ আপোনালোকৰ? সকলো ভালে আছেনে? জান্নাডাল ইয়াতে থাকক ধুনীয়াকৈ ঘৰৰ দুৱাৰ মুখতে থৈ দিছোঁ আৰু এতিয়া পুৰা সাজি কাচি ওলাইছোঁ। ইয়াতে পুৰা ফ্লেগৰ বেজ মাৰি লৈছোঁ, মানে আজি গোটেইখিনিয়ে দেশৰ নামত আৰু আজি। আৰু এটা কথা কৈ লওক, প্ৰথমতে ভিডিঅ'টো ষ্টাৰ্টিঙতে অকল আমি ইণ্ডিপেণ্ডেন্স ডে, স্বাধীনতা দিৱস এইবোৰ কৈ থাকিলে নহ'ব। মানুহক দিবও লাগিব বা মহিলাখিনিক আমি স্বাধীনতা দিবও লাগিব। স্বাধীনতা মানে এইটো নহয় যে মহিলাখিনিক আমি ঘৰৰ ভিতৰত থৈ দিওঁ, পুৰুষখিনিহে অকল বাহিৰত যাব লাগে। স্বাধীনতা বুলিলে পুৰুষ মহিলা সকলো সমান, সকলো ইকুৱেল লেভেলৰ হ'ব লাগে। তো সেইটোৱে আৰু আজি বিশেষ কি কৰিম, মানে আজি স্বাধীনতা দিৱস বুলি ক'ত যাম, কি কৰিম, গোটেইখিনি ভিডিঅ'টো চাই থাকিলে গম পাব। তো এতিয়া বহুত গৰম লাগিছে, ছানগ্লাছযোৰ পিন্ধোঁ, লিপষ্টিকটো লগাই ল'লোঁ, লিপষ্টিকো আজি অৰেঞ্জ লৈছোঁ আৰু চেণ্ডেল আজি গ্ৰীণ পিন্ধিম। আৰু মোৰ লগত এটা বস্তু হৈ গ'ল, মানে কি বস্তু জানেনে, মানে এটা মই আহিছোঁ চাবা দেই। গল এইটো গ্ৰীণ কালাৰৰ নতুন পায়জামা আনিছিলোঁ, বাট দুৰ্ভাগ্যবশতঃ পায়জামাটো মোৰ তাত মানে অকণমান সৰু হৈ গ'ল, তো পিন্ধিব নোৱাৰিলোঁ। বেড লাক একো নাই বাৰু, হোৱাইট লেগিংছ আছিল, হোৱাইট লেগিংছ পিন্ধি লৈছোঁ। এয়া আহি গ'ল দি, মানে আজি বাইকত আৰু দেশৰ নামত কলা হ'লেও হ'লোঁ আৰু নে কি বাবু। এতিয়া বান্ধি আছে ঝাণ্ডা ঝাণ্ডা ইয়া। তো ফাইনেলি আমি আহি পালোঁ মানে গান্ধী মণ্ডল আৰু আজি যাম বাইকত। ইমান ৰদ হওক, আজি দেশৰ নামত মানে কলা হ'লেও হওক, পৰিলে মানে কৰাৰ পৰা আৰম্ভণি, আজি লেগিংছটো নাই নহ'লে এইটো পৰিলে প্ৰথমতে দিম পিকনিক। এইফালে অনিন্দিতা, আজি এইফালেও টিকি এজনী আছে, চিনাকি হোৱালে বাৰু হম লাগে। কি কি দিয়ে উদযাপন কৰোঁ যিহেতু আধুনিক স্বাধীনতা দিৱস নেকি, মডাৰ্ণ একদম মানে এই গৰমত কেকো কেকো মানে ভাবিছে আৰু মোক ইমান তৰচাই দিছে, মানে কেকটো গলি গৈছে, মোক ইমান তৰচাই দিছে। ৰেলে ধুনীয়া ধুনীয়া ল'ৰা আছে, হা নাই ছোৱালী নাই হ'ব, ৰেলে তো ধুনীয়া ধুনীয়া ল'ৰা আছে, মই ৰখি আছোঁ মানে কেমেৰা লৈ কিনে। গান্ধী মণ্ডপত আহি এই পতাকাখন নেদেখিব সেইটো হ'ব পাৰেনে? এই পতাকাখন ভাৰতৰ এক নম্বৰ, দুই নম্বৰ, তিনি নম্বৰ, এই তিনিটাৰ ভিতৰত কিবা এটা আছে, মই পাৰ্ফেক্টলি নাজানো বাৰু। চাওক না কিমান ডাঙৰ, অঁ কিবা এটা পজিশ্যনত আছে। তো এনেকৈ গান্ধী মণ্ডপৰ পৰা আজি ভিডিঅ'টো ষ্টাৰ্টিং কৰিলোঁ নে কি বাবু। তো এতিয়া অকণমান কি কৰিম, আমি ৰাইডত যাওঁ, আজি বাইক ৰাইড। আৰু ভৱে মানে ইমান ভাল, ভগৱান ইমান ভাল, ৰ'দটো কমে নে পূৰা বৰষুণ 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 হৈ আছে, বৰষুণ নহয় বাৰু। তো এয়া ডাইৰেক্ট আমি আহি পালোঁ এতিয়া গণেশগুৰি ব্ৰিজৰ পৰা, মানে আগত আহি গ'লোঁ। আৰু এতিয়া আমি যাম জাগি ৰ'দ, মানে চাওক আজি চব বাইক ৰেলি, তিনিখন বাইক, আৰু আমাক জইন কৰিছে আজি বীৰ ফ্ৰেণ্ড আৰু তাৰ খাই দিয়া। তো বলক গৈ থাকক, তাহলে অকণমান ডাঙৰ হৈছে, খুলি নগ'লে খুলি গ'লে একো নাই, এইখন লগাই আমাৰ মানে প্লেনিংটো অকণমান চেঞ্জ হৈ গ'ল। এতিয়া সোমালোঁ আমি শ্বিলং ৰ'দত, শ্বিলং ৰাস্তাত সোমালোঁ আৰু যাম জিভা ভেজ মানে সেইখন ৰিজৰ্টত। তো চাওক না ইমান ধুনীয়া ৱেডাৰ, লগতে বাইক ৰাইড, লগতে আছে দি, আৰু আজি স্বাধীনতা দিৱস, মানে চববোৰ মিলি গৈছে একদম পূৰা, মানে মজা লাগিছে, মজা।
ইয়াতে পাই গলো বর্ণিহাটর আমার সাই বাবার মন্দির তো অকন সেবা করল রখি কিনে। তো এটা আকো জার্নি স্টার্ট করি, তাই একদম ভাগরি গেছে, ভগবানক সেবা করে আছে, ভগবান যাতে ভালে ভালে যাই পাও আমার মন্দির। এটা আমি যাব জিভা ভেজ ন, এখন জিভা ভেজত গেছো, মানে প্লেনিং আছে জাগির যাওয়া, কিন্তু প্লেনিং চেঞ্জ করলো, ভাবিলো শিলং রাস্তাতে যাও আর একা বেকা রাস্তা অকমান নে কি গরম লাগেছে মূর অবস্থা। এটা কিন্তু অকমান বরষুণ বরষুণ হয়ে আছে ওয়েদারটা, হেলমেট সেলমেট ভাবি মোর চুলি চশন প্লেন হয়ে গেছে, মই কিন্তু পুরা জোসত আছো, একদম গরম চরম লাগা নাই আছে। ফাইনালি আহি পালো আমি জিভা ভেজ, বাট ইয়াতে বহিব ঠাই চাগে নাপাম, কি নাই এভেলেবেল নাই, এঘন্টা এঘন্টাতকে আমি চাউল খাব পাৰি। ধুনীয়াকে আহিছিলো, মই এখানে যোৱাই নাই, ইয়াতে মানুহ দেখিছো, ভাবিছো নাই আৰু খাব নাপামে আৰু, এখানে বাহিৰতে ৰখি মানে ইয়াতে মানে চব মানে কি আৰু আধা বহি আছে আধা এনেকে বহি আছে, কোনো চিটেই পোৱা নাই। আৰু মোৰ চেণ্ডেলৰ দুটা ফুলৰ এটা ফুল গলে আৰু এইটো আৰু বজি আছে, এইটো যাব আৰু, খোপাত ফুল বাবু মাৰি দিয়া না। আৰু মানে ইয়াৰ এটা প্ৰব্লেম হৈছে, আমি খাওঁতে ভাবিবলগীয়া হৈছে, তাৰমানে সি হোৱাইট কালাৰ ট্ৰেন্সপেৰেণ্ট গ্লাছযোৰ নানিলে, ছানগ্লাছযোৰ লৈ আহিলে, কিন্তু এতিয়া যদি দেৰি হয় বাইক চলাব কেনেকে, হয়নে কেনেকে চলাবা, মই চলাম তুমি উঠিবা, জিভাত ঠিক নাপালো তো এটা আমি গৈছো চাৰ্ভাৰকে ধাবালে, আৰু একদম বৰষুণ দিছে, মানে একদম বৰষুণবোৰ একদম জোৰ জোৰকে পৰিছে, মোৰ মুখতে পৰিছে, একদম দুখ পাইছে মুখত, বৰষুণ দিছে, ভাল লাগিছে চিৰিয়াছলি, একদম মজা পিজি বুঢ়ী আহি একদম পুৰা বান্দৰ ভিজা দিলোঁ, আৰু আমিতো আহিলোঁ, এই দুটা ৰখি গৈছিলে, এই দুটা ৰখি গৈছিলে, মানে আহিবই বুলি আছে, ভিজি পুৰি কিবাকৈ আহিলোঁ আৰু ফাইনেলি, এইটো পুৰা ভিজি গ'ল, মোৰ মন দুখে লাগি আছে, মই ভিজিলেও মোৰ একো নালাগে, মানে সি ভিজিলে দুখ লাগে আৰু, সোনকালে বেমাৰ হৈ যায়। আৰু আমি হেলমেট কেনেকৈ পিন্ধি থ'ব নেকি, হেলমেট মাটনো নাই, কিন্তু এতিয়া মানে চাহি পনীৰৰ চাহিটোও নাই, তাৰমানে পানী পানী হৈ গৈছে, দুধ ধোৱা ন পানী পানী হৈ গৈছে, দেখিছানে নাই, মানে দুধ ডালি দিছে ওপৰত, সি মটন সি মটন ৰগেন দোষ দিছিল ন, ৰগেন দোষটো লাগিলে মটনে নাই, তুমি চশমা যোৰ কিয় পিন্ধি আছা, খাওঁতে খাওঁতে পাহ নালাগে, শুনাচোন তোমাৰ চকুতে দেখুৱাচোন, তো ফাইনেলি ঘর আহি পালো, আৰু মস্ত গৰম লাগিছে, ফেনখন লৈ কিনে এনেকে ড্ৰয়িং ৰুমতে মাটিত বহি লৈছো, আৰু এতিয়া কওঁ চেলফিৰ কথা, বহুত চেলফি পঠিয়াইছে, কিন্তু এই ভিডিঅ'টোত যদি মই চেলফিখিনি দিব যাওঁ, ফাৰ্ষ্টতে ভিডিঅ'টো দীঘলীয়া হ'ব, তাৰপিছত গোটেইখিনি চেলফি মানে মোৰ আজিতো মই ঘূৰি বাকী আহিলোঁ, বহুত ভাগৰ লাগিছে, তো এতিয়া মোৰ এডিটিং কৰা নহ'ব, আৰু এই ভিডিঅ'টো মই কালি আপলোড কৰিম, তো সেইকাৰণে চেলফিৰ ভিডিঅ'টো মানে আপোনালোকে নেক্সট ভিডিঅ'টোত পাব, মানে অহা কাইলৈ এইটো আপলোড কৰিম, মানে আজি আপোনালোকে চাই আছে, আজিয়ে মানে আজি এইটো আপলোড হৈছে, অহা কাইলৈ মানে সেইটো আপলোড কৰিম,
তো সেয়াই আৰু মই ভাবিছোঁ কেইটামান ইম্পৰ্টেণ্ট কথা কওঁ আপোনালোকক। আজি আমাৰ দেশ স্বাধীন হোৱা মানে 75 বছৰ হ'ল, কিন্তু আজিও আপুনি ক'ব নোৱাৰে যে সকলো মানুহ আমি স্বাধীন। হয় বাৰু স্বাধীনতা দিছে আমাক, আমি ইণ্ডিপেণ্ডেণ্ট মানাই আছোঁ, ইণ্ডিপেণ্ডেণ্ট মানাই আছোঁ, স্বাধীনতা দিৱস মানাই আছোঁ, তথাপিও আমি কিছু কিছু ক্ষেত্ৰত স্বাধীন নহয়। আৰু বিশেষকৈ মই কওঁ যে আমি মহিলাখিনিতো মানে 100% স্বাধীন, মানে 100% স্বাধীন চাগে খুব কম সংখ্যক মহিলাই আছে। মানে আমাৰ ইয়াতে মানে কি, মহিলা মানে এইটো নকৰিবি সেইটো নকৰিবি, আৰে দেশে আমাক স্বাধীনতা দিছে কিন্তু আমাক মানুহে মানে মানে ইমানখিনি স্বাধীনতা দিব নিবিচাৰে। তো মানে কি, নাৰী সদায় পুৰুষৰ তলত, নাৰী এইটো কৰিব নোৱাৰে, নাৰী সেইটো কৰিব নোৱাৰে, সেইটো নহয়। নাৰীক এবাৰ চান্স দি চাকচোন বা নাৰীক এবাৰ স্বাধীনতা দি চাকচোন, দেশখন ক'ৰবাৰ পৰা ক'ৰবাত গুচি যাবগৈ, কিন্তু সেই মানে তেনেকুৱা এটা চিটুৱেশ্যন হ'ব লাগিব। তো সেয়াই মই চব বুলি কোৱা নাই, সকলো বুলি কোৱা, 100% তেনেকুৱা নহয়। আজি মোৰ ঘৰখনে মোক স্বাধীনতা দিছে, হয়তো মোৰ দৰে আন 10 জনীয়ে আকৌ সেই স্বাধীনতাটো পোৱা নাই, কিন্তু মই সকলো পেৰেণ্টছক মানে ৰিকুৱেষ্ট কৰি গৈছোঁ যে আপোনাৰ ল'ৰাটো যেনেকুৱা, আপোনাৰ ছোৱালীজনীকো তেনেকৈ ভাবিবলৈ ট্ৰাই কৰক আজিৰ পৰাই, এতিয়াৰ পৰাই। যিসকলে মোৰ ভিডিঅ'টো চাইছে তেখেতসকলক অনুৰোধ কৰিছোঁ, মানে ছোৱালী বুলি ঘৰত সোমাই থাক, এইটো কৰিব নোৱাৰে সেইটো কৰিব নোৱাৰে তেনেকুৱা নকৰিব। সেয়া আৰু, খুব বেয়া লাগে মানে কিছুমান আমাৰ চকুৰ আগতে ঘটে বাৰু এনেকুৱা কিছুমান ঘটনা, বা ধৰক আমি বেছি দূৰ যাব নালাগে, আমাৰ ধৰক অসমতে এনেকুৱা কিছুমান ধৰক ভিতৰুৱা অঞ্চল আছে যিবোৰত মানে কি কওঁ আৰু, মানে ছোৱালীবোৰে মানে বাহিৰৰ দুনিয়াখনেই দেখা নাই, মানে গুৱাহাটীখনেই দেখা নাই, তেনেকুৱাও মানুহ আছে মানে এতিয়া। তো সকলোকে ৰিকুৱেষ্ট কৰিছোঁ, ল'ৰা ছোৱালী মতভেদ এটা নাৰাখিব, সকলোকে সমান সমান চকুৰে চাবলৈ শিকক, নাৰী পুৰুষ সকলো সমান, নাৰী পুৰুষে যিটো কাম কৰিব পাৰে নাৰীও পাৰে। তো সদায় ইকুৱেল ভাবক, মোৰ ঘৰখনেতো মোক পূৰা স্বাধীনতা দিছে, মোৰ দাদা দুজনক যিখিনি দিছে মোকো দিছে, তো আপুনিও আপোনাৰ জীয়ৰীক সেইখিনি দিয়ক, তো মোৰ অনুৰোধ। তো আজিৰ ভিডিঅ'টো এইখিনিয়ে আছিল, আজি আৰু ভিডিঅ'টো দীঘলীয়া নকৰোঁ, ছেলফিখিনি বাৰু আজি নেদেখাওঁ, মই কালিলৈ থ'লোঁ, নেক্সট ভিডিঅ' যোনটো হ'ব ছেলফিৰ ভিডিঅ' হ'ব, কাৰণ ঢেৰ ছেলফি আহিছে, এতিয়া মই ছিলেক্ট কৰিব লাগিব কি কৰোঁ কি নকৰোঁ, ইমান ধুনীয়া ধুনীয়া আহিছে, মানে ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড তিনিটা ৰাখিম বুলি কৈছে, মোৰ এতিয়া নিজৰে বেয়া লাগিছে, মানে কেনেকৈ তিনিটা চুজ কৰিম আৰু তাৰ ভিতৰত। তো সেয়াই আৰু, বাই বাই, নেক্সট ভিডিঅ'ত লগ পাম। আৰু মই ইনষ্টাগ্ৰামত আছোঁ গ্লেমগাল দৰ্শনা বুলি, যদি মোক ফ'ল' কৰা নাই ফ'ল' কৰি থ'ব তাতে, আৰু মোৰ যদি চেনেলটো এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আৰু আজি দিনটো খুব ফুৰিলোঁ, খুব ভাল লাগিল, এটা ধুনীয়া এটা ৰিফ্ৰেছমেণ্ট হ'ল, আৰু বাইক ৰাইড কৰিলোঁ, ইমান দূৰ গ'লোঁ, আৰু লগ বন্ধুৰ লগত সদায় মানে ভাল লাগে চেলিব্ৰেট কৰিব লাগে। আমি স্বাধীনতা দিৱস 26 জানুৱাৰী, এইবোৰ আমি ঘৰত সোমাই থাকিব নালাগে, থাকিবা ওলাই আহক নিজৰ কাৰণে দেশৰ কাৰণে। তো জয় হিন্দ, বাই বাই।